নমস্কাৰ, মই বৰ্ষা ভাগৱতী। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে মই তোমালোকৰ লগত জীৱন প্ৰক্ৰিয়া পাঠটিৰ অন্তৰ্গত বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াৰ কথা আলোচনা কৰিলোঁ। আজি মই তোমালোকৰ লগত জীৱন দেহত পৰিবহণ কেনেদৰে সংঘটিত হয় এই বিষয়ে কিছু আলোচনা কৰিব ওলাইছোঁ। উদ্ভিদৰ দেহৰ গঠনৰ বাবে বিভিন্ন ধৰণৰ কেঁচা সামগ্ৰী যেনে নাইট্ৰজেন, ফছফৰাছ, মেগনেছিয়াম ইত্যাদি তথা অন্য কিছুমান খনিজ লৱণ উদ্ভিদ দেহক প্ৰয়োজন হয়। আৰু এই গোটেই খনিজ লৱণসমূহ মাটিত যথেষ্ট পৰিমাণে পোৱা যায় বা মাটিয়েই হৈছে এই খনিজ লৱণসমূহৰ আটাইতকৈ চহকী উৎস। উদ্ভিদে মাটিৰ পৰাই সেয়েহে এই খনিজ লৱণসমূহ নিজৰ দেহৰ শিপাৰ সহায়ত সংগ্ৰহ কৰিব পাৰে। যদিহে মাটিৰ লগত সংলগ্ন হৈ থকা অংগ আৰু পত্ৰশৰীৰত বহন কৰা অংগৰ মাজৰ দূৰত্ব কিছু কম হয়, তেতিয়া শক্তি আৰু অন্য কেঁচা সামগ্ৰীবিলাক অতি সহজে ব্যাপন প্ৰক্ৰিয়াৰ দ্বাৰা উদ্ভিদৰ গোটেই শৰীৰলৈ সৰবৰাহ কৰিব পাৰে। কিন্তু যদিহে উদ্ভিদৰ শৰীৰৰ গঠনৰ পৰিৱৰ্তনৰ বাবে সিহঁতৰ মাজৰ দূৰত্ব অত্যাধিক হয়, তেতিয়া কেৱল ব্যাপন প্ৰক্ৰিয়াৰ ওপৰতে উদ্ভিদজোপাই নিৰ্ভৰ কৰিব নোৱাৰে। গতিকে এনেকুৱা পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ উদ্ভিদজোপাক এক উপযুক্ত পদ্ধতিৰ প্ৰয়োজন হয়। তদুপৰি উদ্ভিদৰ দেহৰ গঠন সাপেক্ষে উদ্ভিদসমূহৰ শক্তিৰ প্ৰয়োজনীয়তাও বেলেগ হয়। যেনেকৈ ধৰা, এতিয়া আমি জীৱন দেহত বা মানুহসমূহে বা বিভিন্ন ধৰণৰ জীৱ জন্তুসমূহে খোজকাঢ়িবলৈ বা অন্যান্য কিছু কাৰ্য কৰিবলৈ যথেষ্ট শক্তিৰ দৰকাৰ হয়। কিন্তু আমি জানো যে উদ্ভিদসমূহে সচৰাচৰ ইমান বেছি লৰচৰ নকৰে, এটা ঠাইতে থিয় দি থাকে আৰু উচ্চতাটো তাৰ বাঢ়ি যায়। গতিকে আমাক যিমানখিনি শক্তিৰ দৰকাৰ হয় সিমানখিনি শক্তি উদ্ভিদজোপাক দৰকাৰ নহয়। আৰু উদ্ভিদজোপাই লৰচৰ কৰিব নোৱাৰা কাৰণটো হ'ল উদ্ভিদ দেহৰ যিমানখিনি কলা থাকে তাৰে সৰহখিনি কলাই হৈছে মৃত। গতিকে যিহেতু উদ্ভিদক কম শক্তিৰ প্ৰয়োজন হয় আৰু সেয়েহে উদ্ভিদ দেহত পৰিবহণ ব্যৱস্থাটোও মানৱ দেহতকৈ তুলনামূলকভাৱে কিছু মন্থৰ হয়। কিন্তু দূৰত্ব যিমানেই নহওক বা উদ্ভিদজোপাৰ উচ্চতা যিমানেই নহওক বা যিমানখিনি কম শক্তিৰ দৰকাৰ নহওক কিয়, পৰিবহণ তন্ত্ৰৰ উদ্ভিদজোপাক ইয়াৰ প্ৰয়োজনীয় বস্তুসমূহ পৰিবহণ কৰাবই লাগিব বা এই তন্ত্ৰটো উদ্ভিদ দেহত চলাই নিবই লাগিব। উদ্ভিদ দেহত সচৰাচৰ দুবিধ সংবহন নলিকা এই পৰিবহণ প্ৰক্ৰিয়াৰ লগত জড়িত থাকে। এবিধ হৈছে জাইলেম আৰু আনবিধ হৈছে ফ্ল'য়েম। ইতিমধ্যে তোমালোকে নৱম শ্ৰেণীত জাইলেম আৰু ফ্ল'য়েমৰ কথা কিছু পঢ়ি আহিছা বা এইবোৰ কেনেধৰণে গঠন হয়, ইয়াৰ আকাৰ আকৃতি কেনেকুৱা থাকে, এই গোটেই কথাসমূহ ইতিমধ্যে তোমালোকে নৱম শ্ৰেণীত পাইছা। এতিয়া আমি কেৱল জাইলেম আৰু ফ্ল'য়েমে কেনেদৰে উদ্ভিদ দেহত বিভিন্ন ধৰণৰ বস্তুসমূহ পৰিবহণ কৰাত সহায় কৰে এই বিষয়ে আলোচনা কৰিম। পানী আৰু বিভিন্ন ধৰণৰ খনিজ লৱণ মাটিৰ পৰা উদ্ভিদ দেহত পৰিবহণ কৰাৰ বাবে জাইলেম কলাই আৰু উদ্ভিদৰ বিভিন্ন পাতত সালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা উৎপাদিত হোৱা খাদ্য যাতে উদ্ভিদ দেহৰ প্ৰত্যেকটো অংগলৈ সৰবৰাহ কৰিব পাৰে তাৰ বাবে ফ্ল'য়েম কলাই সহায় কৰে। প্ৰথমতে আমি চাওঁ পানীৰ পৰিবহণ কেনেদৰে সংঘটিত হয়। জাইলেম কলাৰ নলিকাসমূহ বা ট্ৰেকাইডবোৰে উদ্ভিদৰ শিপা, কাণ্ড আৰু পাতৰ পৰস্পৰৰ মাজত সংযোগ হয় গোটেই উদ্ভিদ দেহটোৰ বিভিন্ন অংশলৈ যাতে পানী সৰবৰাহ হ'ব পাৰে তেনেধৰণে এক সংবহন সুঁতিৰ সৃষ্টি কৰে। শিপাৰ যিমানখিনি কোষ মাটিৰ লগত সংস্পৰ্শত থাকে বা মাটিৰ ওচৰত থাকে সেইবোৰে অতি সক্ৰিয়ভাৱে মাটিত থকা আয়নসমূহ গ্ৰহণ কৰে আৰু যাৰ ফলত শিপা আৰু মাটিৰ মাজত আয়নৰ গাঢ়তাৰ তাৰতম্যৰ সৃষ্টি হয়। এই তাৰতম্যটো দূৰ কৰিবলৈকেই শিপাই মাটিৰ পৰা পানী শোষণ কৰে আৰু শিপাৰ জাইলেমলৈ নিয়মীয়াকৈ পানীৰ প্ৰৱাহ চলি থাকে। এনেদৰে পানীৰ এক স্তম্ভৰ সৃষ্টি কৰি নিয়মীয়াভাৱে উদ্ভিদজোপাই ওপৰৰ ফালে পানীটো ঠেলি থাকে। যদিও আমি এই কথাখিনি কিছু শুনিলে অসম্ভৱ যেন লাগে, কিন্তু সচৰাচৰ আমি যিমানবোৰ উদ্ভিদ দেখা পাওঁ এই গোটেই উদ্ভিদৰ বিভিন্ন ধৰণৰ উচ্চতালৈ পানী এনেধৰণে গতি কৰে আৰু এই গতিটো বা পানীৰ গতি কৰিবলৈ যিমানখিনি শিপাত এই চাপৰ সৃষ্টি হয় এই চাপটোৱে যথেষ্ট
গোটেই পানীখিনি সৰবৰাহ কৰিবৰ বাবে। কিন্তু যেতিয়া উচ্চতা বহুত বেছি হৈ যায়, এতিয়া ধৰা আমি এটা তুলসী গছ এডাল দেখিলোঁ আৰু তাৰ তুলনাত আমি এডাল তামোল গছৰ কথা ক'লোঁ। এতিয়া তুলসী গছডাল যথেষ্ট সৰু আৰু চাপৰ হ'ব আৰু তামোল গছডাল বহু বেছি ওখ হয়। গতিকে এই উচ্চতাৰ তাৰতম্য হোৱাৰ বাবে একেটা কৌশলে উদ্ভিদজোপাই অৱলম্বন কৰিব নোৱাৰে। গতিকে উদ্ভিদ দেহত বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া থাকে, যাৰ সহায়ত তেওঁলোকে পানী আৰু খনিজ লৱণ নিজৰ গোটেই শৰীৰটোত সৰবৰাহ কৰিব পাৰে। যেতিয়া মাটিত পানীৰ পৰিমাণ যথেষ্ট থাকে, তেতিয়া উদ্ভিদজোপাই যথেষ্ট পানীৰ যোগান পাই থাকে আৰু তেতিয়াই উদ্ভিদৰ পাতত যি পত্ৰৰন্ধ্ৰ থাকে, এই পত্ৰৰন্ধ্ৰৰ পৰা যিমানখিনি উদ্ভিদজোপাৰ গাৰ পৰা পানী ওলাই যায়, সেই গোটেই পানীখিনি জাইলেমে পুনৰ পাতত প্ৰতিস্থাপিত কৰিব পাৰে। দৰাচলতে পাতৰ কোষবোৰে পানীৰ অণুবিলাক বাষ্প ৰূপত বা বাষ্পকাৰে এৰি দিয়াৰ ফলত পাতৰ গোটেইবোৰ কোষত এক শোষণ বলৰ সৃষ্টি হয়। শোষণ বল মানে যোনে পানীৰ অণুবোৰ শোষণ কৰি ল'ব পৰা ক্ষমতা থাকে আৰু সেয়েহে শিপাত থকা জাইলেমে পানী শোষণ কৰিবলৈ বাধ্য হৈ যায় আৰু উদ্ভিদে শোষণ কৰা অতিৰিক্ত পানী বায়বীয় অংগই বাষ্পকাৰে এৰি দিয়া এই প্ৰক্ৰিয়াটোকে আমি পত্ৰমোচন বা বাষ্পমোচন বুলি ক'ব পাৰোঁ। মই আকৌ এবাৰ কৈ দিছোঁ, পৰীক্ষাত সচৰাচৰ 1 নম্বৰীয়া প্ৰশ্ন হিচাপে কেতিয়াবা আহিব পাৰে বাষ্পমোচন বা পত্ৰমোচন কাক বোলে। তেতিয়া আমি লিখিব লাগিব, উদ্ভিদে শোষণ কৰা অতিৰিক্ত পানী বায়বীয় অংগই বাষ্পকাৰে এৰি দিয়া প্ৰক্ৰিয়াটোকে পত্ৰমোচন বা বাষ্পমোচন বোলে। এতিয়া তোমালোকে ভাবিছা চাগে বায়বীয় অংগ মানে কি? বায়বীয় অংগ মানে অন্য একো নহয়, উদ্ভিদে যিমানখিনি পানী শিপাৰ জৰিয়তে শোষণ কৰি লয়, তাৰ গোটেইখিনি পানী উদ্ভিদ দেহত প্ৰয়োজন নহয়। গতিকে যিমানখিনি অতিৰিক্ত পানী থাকে, যেনেকৈ আমি আমাৰ দেহৰ অতিৰিক্ত পানীখিনি ঘাম হিচাপে উলিয়াই দিব পাৰোঁ বা প্ৰস্ৰাৱৰ দ্বাৰা উলিয়াই দিব পাৰোঁ, তেনেকৈ উদ্ভিদেও নিজৰ দেহত গোটেই পানীখিনি ৰাখি থ'ব নোৱাৰে আৰু নলগা পানীখিনি তেওঁলোকে পত্ৰৰন্ধ্ৰৰ জৰিয়তে জলীয় বাষ্প হিচাপে বায়ুমণ্ডললৈ এৰি দিয়ে। গতিকে এই যে আমি পত্ৰৰন্ধ্ৰৰ কথা ক'লোঁ, এইটোকে আমি বায়বীয় অংগ বুলি ক'ব পাৰোঁ, কাৰণ এইটো বায়ু বা আমাৰ পৰিৱেশৰ লগত ভালদৰে সংযোগত আছে। তো উদ্ভিদৰ এই অংগটোকে আমি বায়বীয় অংগ বুলি কওঁ আৰু পত্ৰৰন্ধ্ৰৰ জৰিয়তে যিমানখিনি পানী উদ্ভিদজোপাই অতি সহজে বায়ুমণ্ডললৈ উলিয়াই দিয়ে, এইটোৱে হৈছে বাষ্পমোচন। আৰু বাষ্পমোচন প্ৰক্ৰিয়াৰ দ্বাৰাও পানী উদ্ভিদে শোষণ কৰিব পাৰে। এনেদৰে বাষ্পমোচনে পানী আৰু তাত দ্ৰৱীভূত হৈ থকা গোটেইবোৰ খনিজ লৱণ শোষণ আৰু শিপাৰ পৰা পাতলৈ ইয়াৰ ঊৰ্ধ্বমুখী গতি লাভ কৰাত সহায় কৰে। ঊৰ্ধ্বমুখী গতি মানে ওপৰৰ ফাললৈ যিটো গতি কৰিব। শিপা যিহেতু আটাইতকৈ তলত থকা অংশ উদ্ভিদজোপাৰ, গতিকে যিমানখিনি পানী বা খনিজ লৱণ শোষণ কৰিব, গোটেইখিনি নিশ্চয়কৈ উদ্ভিদজোপাৰ ওপৰ অংগলৈকে গতি কৰিব। গতিকে এই গতিটোক আমি ঊৰ্ধ্বমুখী গতি বুলি কওঁ। ই আকৌ উদ্ভিদজোপাৰ যিমানখিনি তাপ আছে, সেই তাপমাত্ৰাটো নিয়ন্ত্ৰণ কৰি ৰখাটো যথেষ্টখিনি সহায় কৰে। কিন্তু ৰাতিটোৰ ভাগত পানীৰ পৰিবহণত মূল চাপে মূল মানে শিপাৰ কথা কোৱা হৈছে, শিপাৰ যি চাপ আছে, ইহে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। যিহেতু ৰাতিৰ ভাগত আমাৰ সূৰ্যৰ তাপ আমি নাপাওঁ, সেয়েহে বাষ্পভৱন বা বাষ্পীমোচন হোৱাটো অকণমান দিগদাৰ হৈ পৰে বা উদ্ভিদজোপাই বাষ্পমোচন কৰিব নোৱাৰে। পানীখিনি তেনেকৈ পত্ৰৰন্ধ্ৰৰে এৰিব নোৱাৰে। তেতিয়া শিপাৰ চাপটোৱে পানী পৰিবহণৰ বাবে মুখ্য প্ৰক্ৰিয়া হৈ পৰে। দিনৰ ভাগত আকৌ যেতিয়া পত্ৰৰন্ধ্ৰৰ ছিদ্ৰবোৰ মুকলি হয় বা যেতিয়াই আমাৰ সূৰ্যৰ তাপটো পৰে, তেতিয়া আকৌ বাষ্পমোচনে জাইলেমৰ মাজেৰে পানী পৰিবহণ কৰাত উল্লেখযোগ্য ভূমিকা পালন কৰে। এনেদৰে এই দুয়োবিধ প্ৰক্ৰিয়া বাষ্পমোচন আৰু শিপাৰ চাপে উদ্ভিদজোপাত পানী পৰিবহণত যথেষ্ট পৰিমাণে সহায় কৰে। এতিয়া আহোঁ উদ্ভিদৰ পাতত যি সালোক সংশ্লেষণ প্ৰক্ৰিয়া আমি পঢ়িছিলোঁ, সেই সালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা উৎপাদিত হোৱা খাদ্য কেনেদৰে গোটেই উদ্ভিদৰ অংশলৈ পৰিবহণ হয়। মই ইতিমধ্যে তোমালোকক ক'লোৱে যে উদ্ভিদৰ প্ৰত্যেকটো পাতত যিমানখিনি আমাৰ খাদ্য উৎপাদন হয়, এই গোটেই খাদ্যসমূহ
ফ্লোয়েম নামৰ কলাবিধৰ সহায়ত উদ্ভিদজোপাৰ সমস্ত অংগলৈ বিয়পি পৰে আৰু সালোক সংশ্লেষণ প্ৰক্ৰিয়াত উৎপাদিত দ্ৰৱণীয় পদাৰ্থবিলাকৰ এই পৰিবহণক খাদ্য পৰিবহণ বা খাদ্য স্থানান্তৰ বুলি ক'ব পাৰোঁ। ইয়াৰ উপৰিও এই খাদ্যবোৰৰ উপৰিও ফ্লোয়েমে এমাইনো এচিড আৰু অন্যান্য কিছুমান পদাৰ্থ পৰিবহণ কৰিব পাৰে। এই পদাৰ্থবিলাক বিশেষকৈ শিপা, ফল, বীজ আৰু বিকশিত অংগলৈ স্থানান্তৰ হয়। বিকশিত অংগ মানে উদ্ভিদজোপাৰ যোনটো অংগ বিকাশ হৈ আছে বা বৃদ্ধি হৈ আছে বা বাঢ়ি গৈ আছে, সেই অংগটোলৈ খাদ্যবস্তুখিনি পঠাই দিয়া হয় যাতে সেই অংগটো অতি সহজে বৃদ্ধি হ'ব পাৰে আৰু গছডাল বিকাশ হয়। খাদ্য আৰু অন্যান্য পদাৰ্থবিলাক উদ্ভিদৰ দেহত সংবহন বা স্থানান্তৰ ঊৰ্ধ্বমুখী আৰু অধোমুখী দুয়োটা দিশতে হ'ব পাৰে। ঊৰ্ধ্বমুখী কিহৰ কাৰণে? ধৰি লোৱা গছডালৰ আটাইতকৈ তলৰ গা গছৰ সেইখিনিত পাত এটা আছে আৰু সেই পাতটোৱে খাদ্য প্ৰস্তুত কৰিছে। গতিকে সেই তলত থকা পাতটোৱে গা গছৰ যিমানখিনি ওপৰৰ অংশ আছে সেই গোটেইখিনিলৈ খাদ্য বস্তুটো প্ৰেৰণ কৰিব। তাৰোপৰি গছডালৰ আটাইতকৈ ওপৰত থকা পাতটোৱেও খাদ্যবস্তু প্ৰস্তুত কৰিব। সেই পাতটোৱেও তাত যিমানখিনি খাদ্যবস্তু প্ৰস্তুত হয় সেই গোটেইখিনি গছডালৰ বাকী অংশলৈ প্ৰেৰণ কৰিব। গতিকে ওপৰত থকা পাতটোৰ পৰা তলৰ ফালে সেইটোক আমি অধোমুখী ক'ম আৰু তলত থকা পাতবোৰৰ পৰা ওপৰৰ ফালে থকা অংগবোৰলৈও খাদ্য বস্তু পৰিবহণ হ'ব পাৰে আৰু এইটোক আমি ঊৰ্ধ্বমুখী চলন বুলি বা ঊৰ্ধ্বমুখী দিশত হোৱা পৰিবহণ বুলি ক'ব পাৰোঁ। গতিকে এতিয়া চোৱা, আমাৰ যিটো পানীৰ পৰিবহণ আছিল সেইটো মই কেৱল ঊৰ্ধ্বমুখী বুলি কৈছিলোঁ, কিন্তু যোনটো আমাৰ খাদ্যবস্তু বা অন্যান্য দ্ৰৱৰ পৰিবহণ হ'ল সেইটো ঊৰ্ধ্বমুখী আৰু অধোমুখী এই দুয়োটা দিশতে হ'ব পাৰে। এইটোৱে হ'ল অন্য এটা পাৰ্থক্য। ঠিক আছে, জাইলেম আৰু ফ্লোয়েমৰ সাধাৰণতে পাৰ্থক্যৰ কথা আহে। গতিকে জাইলেম আৰু ফ্লোয়েমৰ পাৰ্থক্যৰ কথা আহিলে আমি দুটা পাৰ্থক্য ইতিমধ্যে গম পালোৱে। এটা হ'ল জাইলেমে পানী আৰু খনিজ লৱণ পৰিবহণ কৰে, ফ্লোয়েমে আমাৰ খাদ্যবস্তু আৰু অন্যান্য দ্ৰৱসমূহৰ পৰিবহণত সহায় কৰে। আকৌ জাইলেমৰ গতি সদায় ঊৰ্ধ্বমুখী হয়, কিন্তু ফ্লোয়েমৰ গতি ঊৰ্ধ্বমুখী আৰু অধোমুখী দুয়োটা হ'ব পাৰে। এতিয়া আমি আকৌ এটা পাৰ্থক্য পাম, সেইটো কি হয় চাওঁ আহাচোন। জাইলেমৰ যোগেদি যিমানখিনি আমাৰ পানী বা খনিজ লৱণ সংবহন হয় এই গোটেইখিনি অতি সহজে কোনো ইমান বেছি কষ্ট নোহোৱাকৈ সৰল ভৌতিক বলৰ দ্বাৰাই সংঘটিত হয়। কিন্তু ফ্লোয়েমৰ দ্বাৰা যিমানখিনি আমি খাদ্যবস্তু পৰিবহণ সংঘটিত কৰে বা উদ্ভিদজোপাই যিমানখিনি খাদ্যবস্তু প্ৰেৰণ কৰে এটা অংগৰ পৰা অন্য এটা অংগলৈ, সেইখিনিত যথেষ্ট পৰিমাণৰ শক্তিৰ প্ৰয়োজন হয়। ধৰি লোৱা চুক্ৰ'জ, যি এবিধ সৰল কাৰ্বহাইড্ৰেট হয়, তেনেকুৱা ধৰণৰ যিমানবোৰ পদাৰ্থ থাকে সেইবোৰে ফ্লোয়েম কলাৰ ভিতৰলৈ স্থানান্তৰ হওঁতে ATP মানে এডিনোচাইন ট্ৰাইফস্ফেট, যোনটো আমাৰ দেহৰ তথা উদ্ভিদ দেহৰ শক্তিৰ প্ৰধান উৎস বুলি আমি কওঁ, সেই ATPৰ পৰা যিমানখিনি শক্তি আহৰণ কৰে সেইখিনি ব্যৱহাৰ কৰিহে চুক্ৰ'জটো ফ্লোয়েম কলাৰ ভিতৰলৈ স্থানান্তৰ হ'ব পাৰে। ইয়াৰ দ্বাৰা ফ্লোয়েমৰ আকৃতি চাপৰ বৃদ্ধি ঘটে আৰু পানী ভিতৰলৈ গতি কৰে। এই চাপৰ সহায়তে পদাৰ্থবিলাক কম চাপযুক্ত ফ্লোয়েম কলালৈ গতি কৰিব পাৰে। ইয়াৰ ফলতেই উদ্ভিদৰ দেহত যিমানখিনি প্ৰয়োজনীয় অঞ্চল আছে বা প্ৰয়োজনীয় অংগ আছে সেই গোটেইখিনিলৈকে ফ্লোয়েম কলাই পদাৰ্থ বা খাদ্যৰ সংবহন ঘটাব পাৰে। উদাহৰণস্বৰূপে বসন্তকালত শিপা বা মূল আৰু কাণ্ডৰ কলাবিলাকত সঞ্চিত শৰ্কৰাবোৰ বিকশিত হোৱা কুমলীয়া কলিবিলাকলৈ সংবহন ঘটি শক্তিৰ যোগান ধৰে, যাতে লাহে লাহেকৈ সেই কলিবোৰ ডাঙৰ হৈ ফল, ফুল বা গছৰ ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ পাতলৈ পৰিৱৰ্তিত হ'ব পাৰে। আৰু এই গোটেইখিনি সলনি হ'বলৈ গছৰ বিভিন্ন অংগক শক্তিৰ প্ৰয়োজন হয় আৰু খাদ্যবস্তুৰ প্ৰয়োজন হয়। এই খাদ্যবস্তুখিনি ফ্লোয়েমে এনেদৰে ATP নামৰ খাদ্যৰ উৎসৰ সহায়ত বা শক্তিৰ উৎসৰ সহায়ত সংগ্ৰহ কৰা শক্তিৰ দ্বাৰা বিভিন্ন জেগালৈ শক্তি বা খাদ্যবস্তুসমূহ সঞ্চাৰণ কৰিব পাৰে। আৰু এনেদৰে আমি তৃতীয় পাৰ্থক্যটোও পাই গ'লোঁ যে জাইলেমে
কোনো ধৰণৰ শক্তি ব্যৱহাৰ নকৰাকৈ বা সাধাৰণ ভৌতিক বলৰ সহায়তে পৰিবহণ সংঘটিত কৰিব পাৰে। তাৰ বিপৰীতে ফ্লোৱেম কলাই ATP নামৰ শক্তিৰ উৎসৰ পৰা যিমানখিনি শক্তি আছে সেই শক্তি আহৰণ কৰিহে সংবহন বা পৰিবহণ প্ৰক্ৰিয়াটো সংঘটিত কৰিব পাৰে। গতিকে এইখিনিয়ে আছিল উদ্ভিদ দেহত হোৱা পৰিবহণৰ কথা। আশা কৰিছোঁ তোমালোকে উদ্ভিদ দেহত হোৱা এই দুয়োটা পৰিবহণ প্ৰক্ৰিয়া ভালদৰে বুজি পাইছা আৰু বিশেষকৈ জাইলেম আৰু ফ্লোৱেমৰ মাজত থকা পাৰ্থক্যখিনি বাছনি কৰি উলিয়াব পাৰিছা। ধন্যবাদ।